আল্টিমেটলি জিৰিকিণ্ডিঙত থকা গোটেইকেইটা ৱাটাৰফলছে চালোঁ আৰু ন একো বাকী নাই আৰু হেল্ল' এভৰিৱান ৱেলকাম বেক টু দ্য চেনেল কি খবৰ আপোনালোকৰ আশা কৰোঁ আপোনালোক সকলো ভালে আছে আমিও বাৰু ভালে আছোঁ বৰ্তমান আমি আছোঁ ৱেষ্ট কাৰ্বি আংলঙৰ খেৰণিৰ পৰা প্ৰায় 30-35 কিলোমিটাৰমান দূৰত থকা জিৰিকিণ্ডিং নামৰ এখন ঠাইত আৰু জিৰিকিণ্ডিং হৈছে মেঘালয় বৰ্ডাৰ জিৰিকিণ্ডিং পাৰ হ'লে সেইফালে মেঘালয় এণ্ট্ৰি হয় আৰু আমাৰ অসমখন ইয়াতে শেষ হৈছে বহুত দিনৰ পৰা আহিম বুলি ভাবি আছিলোঁ কিন্তু আজিলৈকে অহা নাই ৰাস্তা পদূলিও যথেষ্ট বেয়া আছিলে কিন্তু এতিয়া শুনিছোঁ ৰাস্তা পদূলি ভাল হৈছে বুলি সেইকাৰণে আহিলোঁ আৰু সঁচাকৈ ৰাস্তা ভাল হৈছে গতিকে কেনেকুৱানো ৰাস্তা পদূলি আৰু আমিনো কি কি চালোঁ জিৰিকিণ্ডিঙত চাবলগীয়া কি আছে এতিয়া টুৰিষ্ট এট্ৰেকশ্যনৰ কিবা আছেনে নাই বা আপোনালোকে আহিলে ৱৰ্থ ভিজিট হ'বনে নহয় গোটেইখিনি জানিবলৈ হ'লে এই ব্লগটো শেষলৈকে চাওক আমিও আজি প্ৰথম আহিছোঁ জিৰিকিণ্ডিঙলৈ কিনো চালোঁ আৰু ইয়াৰ প্ৰাকৃতিক সৌন্দৰ্যনো কেনেকুৱা হয় ৱেডাৰ কেনেকুৱা হয় ৰাস্তা পদূলিৰ পৰা আৰম্ভ কৰি গোটেইখিনি দেখুৱাম তেন্তে বলক ভিডিঅ'টো আমি আৰম্ভ কৰি দিওঁ এই ৰাস্তাটো জিৰিকিণ্ডিঙলৈকে হ'ব নেকি ন মানে জিৰিকিণ্ডিং বুলি যে কৈ আছোঁ আমি জিৰিকিণ্ডিংটো একচুৱেলি মেঘালয় বৰ্ডাৰ হয় ন মানে জিৰিকিণ্ডিং পাৰ হৈ সেইফালে মেঘালয় আছে এইটো ছাইডত ময়ো আজিলৈকে আহি পোৱাই নাই বাৰু কোকালৈকে আহিছোঁ কিন্তু তাৰ পৰা আগলৈ যোৱা নাই আজি চাওঁচোন কি কৰোঁ সময়ো হৈছে এতিয়া 11:20 হৈছে পাৰি বাৰু যাব ইমান দূৰো নহয় ডিষ্টেঞ্চ দেখুৱাইছে নেকি কিমান নেটৱৰ্কেই নাই ইয়াত আৰু মেপটো মাৰি থোৱা আছে কিন্তু কিমান কি কিলোমিটাৰ একো ওলোৱা নাই আৰু বাকী গৈ থাকোঁচোন এইমাত্ৰ আমি ককালে সোমাই যোৱা পিকনিক স্পটৰ যিটো মেইন লোকেশ্যন আছে সেই জেগাখিনি পাৰ হৈ আহিলোঁ আমি ককা পাৰ হৈ জিৰিকিণ্ডিঙৰ ফালে গৈ আছোঁ কিন্তু ইণ্টাৰেষ্টিংলি এইফালেও ৰাস্তা মোটামুটি ভাল কৰিলে এতিয়া কিমান দূৰলৈকে পাক্কা ৰাস্তা নাজানো কিন্তু গৈ থাকোঁচোন আমিও মানে জিৰিকিণ্ডিং আজিলৈকে যোৱাই নাই ফাইনেলি মিষ্টাৰ শৰ্মাই মেপটো মাৰিব পাৰিলে বাৰু মই দেখুৱাইছোঁ আপোনালোকক এয়া কিমান দেখুৱাইছে 16 কিলোমিটাৰ 16 কিলোমিটাৰ দেখুৱাইছে আৰু 26 মিনিটছ দেখুৱাইছে যিহেতু আধা ঘণ্টাই মেক্সিমাম আৰু ন গতিকে গৈ আহোঁ চাই আহোঁ কেনেকুৱা জেগা এয়া চাওকচোন পুৰা ঝাৰু বাগান ইমান বেছি ঝাৰু খেতি আছে নহয় এনেকৈ পৰি আছে এইবিলাক ৰাস্তাৰ কাষত আৰু ইয়াত এটা বস্তু ভাল লাগিছে চবফালে খেতি একদম মানে চাৰিওফালে কল বাগান তাৰপিছতে আপোনাৰ আনাৰস বাগান তাৰপিছতে ঝাৰু খেতি মানে এভেইলেবল আৰু বস্তু একদম আৰু এইফালৰ পৰাইতো যায় ন আনাৰস ঝাৰু আদা এইবিলাক খেতি জিৰিকিণ্ডিঙৰ পৰা খেৰণি ছাইডত জেংখা ছাইডত বহুত যায় লংকাৰ ফালে এয়া ঝাৰু খেতি সন্মুখত এয়া একদম গোটেই পাহাৰে ঝাৰুৰ খেতিয়ে হৈ আছে আৰু তামোলৰ বাগানো আছে তাত অকণ ঠাণ্ডা ন জিৰিকিণ্ডিংটো হাইটত আছে আৰু মই কৈছোঁৱেই আপোনালোকক যে মেঘালয় বৰ্ডাৰ হয় গতিকে অকণমান হয়তো ঠাণ্ডা হ'ব ইমান বেছি নহ'ব তথাপিতো মানে হামৰেনৰ ফালে গৈ থকা নিচিনাই আমাৰ অকণ ফিল হৈছে কিন্তু হামৰেনৰ ৰাস্তাটো আৰু এইটো ৰাস্তা আকাশ পাতাল পাৰ্থক্য আছে হামৰেনতো হ'বগৈ বাৰু ৰাস্তা হ'বগৈ আৰু কেতিয়ালৈ হ'বগৈ সেইটো আনচাৰ্টেইন মানে ক'ব নোৱাৰোঁ আৰু ইমান টাৰ্ণিং চাওকচোন একদম শ্বাৰ্প টাৰ্ণিং এই মেপখন চাওকচোন ৰাস্তা একদম একা বেকা এনেকৈ হ'লেও ৰাস্তা বহুত ভাল কৰি দিলে ন ভবাই নাছিলোঁ এইফালে যে ৰাস্তা পাকা হ'ল বুলি যদি জিৰিকিণ্ডিঙলৈকে হ'ল তেনেহ'লেতো আৰু কথাই নাই জানো এতিয়া ৰাস্তাটো ইমান বহল কৰিছে কিন্তু পাকা কৰাটো গোটেইখিনি নকৰে মাজত অকণমান কৰি দুই সাইডতে আকৌ জাগা এৰি থৈ দিয়ে এনেকৈ হ'লেতো আকৌ ভাঙিবই ৰাস্তা
বা এইটো টাৰ্ণিংটো সাংঘাতিক হ'ব এই ছিকিমৰ নিচিনা হ'ব এইটো টাৰ্ণিং ন একদম একজেক্ট আৰু ছিকিমত যিটো শাৰ্প টাৰ্ণিং আছিলে তেনেকুৱাই হ'ব এইটো চাব দেই খালি যেনিবা পাক্কা কৰা নাই কাৰণে ধৰিব পৰা নাই চাগে এইটো বেলেগ টাৰ্ণিং হ'ব আৰু একদম বা হাইটত গৈ আছো কিন্তু পুৰা ন কিমান ফিট হ'ব জানো চাব লাগিব পিছত ধূলি হৈ যাব আজি গাড়ী এনেই বগা আৰু বগা হৈ যাব সোনো পাউডাৰ ঘঁহা নিচিনা হৈ যাব একদম কলা গাড়ী হোৱা হলেতো আৰু ভাল লাগিলে একে বগা হৈ গ'লহেঁতেন আমি আহি পাইছো আৰু জেৰিকিন্ডিং এনেই ইয়াতে মেপত আৰু 1 কিলোমিটাৰ দেখুৱাইছে কিন্তু আমি সাইনবোৰ্ড বিলাক পাইছো অফিচ বিলাক আৰু কিছুমান ইনষ্টিটিউশনছ বিলাক জেৰিকিন্ডিং বুলি লিখা দেখিছো আৰু ৰাস্তা এনেকৈ পাব মানে পাকা হোৱাগে নাই বাৰু কিন্তু সমান একদম চেন গ্ৰেভেলিং দি পেলে পুৰা সমান কৰি থৈছে ধূলি বহুতখিনি আছে কাৰণ ধূলিটো কিয় হৈছে গম পাইছে আৰু সৰু টাউন হ'ব একো তেনেকে বিশেষ নাই আৰু তথাপিতো সৰুৰে পৰা নামটো শুনি আছো জেৰিকিন্ডিং কিনো আছে তাকে চাবলৈ আহিছো আজি আৰু আচলতে ইয়াত বিজনেছ জাগা এয়া দেখিছে কাম চলিয়ে আছে তে গাড়ী যাবনে নাযায় সাংঘাতিক কাম চলি আছে আৰু এইবিলাক জায়গাত ৰাস্তা বনাবলৈ কষ্টও হয় কাৰণ বহুত পাহাৰ চাহাৰ কাটি পেলে সমান কৰি পেলে বনাব লাগে সেইটো কাৰণে সময় বেছি সময় সেইকাৰণে বেছি লাগে নৰ্মেল জায়গাত ৰাস্তাটো অলৰেডি থাকে তাক খালি এক্সপান্ড কৰিব লাগে আৰু ভাল কৰিব লাগে ইয়াত গোটেই পাহাৰ খান্দি লুংলুঙীয়া ৰাস্তা এটা বহল কৰা পাহাৰ কাটিব লাগে আৰু পাহাৰ কাটাৰ লগে লগে বহুত ফৰ্মেলিটিজ আছে গতিকে টাইমটো বেছি লাগে আৰু অকণ মানে টাউনত সোমালো কিন্তু যি টাউন সেয়াই আৰু এয়াই টাউন আৰু সৰু পাহাৰীয়া ঠাই অলপ হৈছে কিন্তু ইমান সেৰেঙা পপুলেশ্যন ইয়াতহে অকণ পাইছো আৰু টাউন এৰিয়াত ন বাটততো নায়েই মানুহৰ ঘৰেই নাই এইটোৱে চাগে টাউন আৰু কৈছে নহয় ইয়ৰ ডেষ্টিনেশ্যন ইজ এৰাইভড বুলি এইটোৱে জেৰিকিন্ডিং টাউন আৰু এয়াই দোকান চাগে আৰু দিয়াই শুই আছে চব্জি বজাৰ এয়া ইয়াত চাগে দামো বহুত হ'ব নহয় ফুলকবি বন্ধাকবিটো ইয়াত ক'ত খেতি হ'ব আৰু আমাৰ সেইফালৰ পৰাহে আহিব অকণ আছে দোকান পোহাৰ একেবাৰে নথকাও নহয় কিন্তু ৰাস্তাৰ দুয়োকাষে যি আছে এইফালে পুলিচ থানাটো এইফালে আছে মানে কনষ্ট্ৰাকশ্যন চলি আছে দোকানবিলাকো ভাঙিছে ন দোকান বিলাক ভাঙিছে এইটো ৰাস্তা বা কলৈ যায় আগলে আগলে গছ গছনি বহুত আছে কিন্তু দেই এইবিলাক চব মানে চৰকাৰী কিবা অফিচ স্কুল ইনষ্টিটিউশনছ অফিচ বহুত আছে মানে বেলেগ বেলেগ ডিপাৰ্টমেণ্টৰ অফিচ এইবিলাক দেখিছে কোৱাৰ্টাৰ একদম পুৰণা কোৱাৰ্টাৰ আৰু কিহৰ কি ডিপাৰ্টমেণ্টৰ কোৱাৰ্টাৰ নাজানো বা গছ বহুত আছে পাইন ট্ৰি দেখিছে পাইন ট্ৰি আৰম্ভ হৈ গ'ল ইয়াত আমি আছো বৰ্তমান জেৰিকিন্ডিঙত আৰু ইমান ধুনীয়া এটা পাইন ট্ৰিৰ বাগান পালোঁ নহয় মই একেবাৰে এক্সপেক্ট কৰাই নাছিলোঁ এনেকুৱা এটা ভিউ যে ইয়াত আহি দেখিবলৈ পাম বুলি চাওকচোন মোৰ পিছফালে গোটেই পাইন ট্ৰিৰ বাগান আৰু বেক কেমেৰা দি মই দেখুৱাই আছোঁ আপোনালোকক এইয়া চাওক জিৰ' ভেলীত যে আমি যাওঁতে পাইন ট্ৰিৰ বাগান পাইছিলোঁ তেনেকুৱাই লাগিছে গোটেইটো একে নেদেখালৈকে চকুৰে নেদেখালৈকে গোটেই পাইন ট্ৰিৰে বাগান আৰু এইটো যে ৰাস্তা দেখিছে আপোনালোকে এইফালেদি আমি আহিছোঁ এনেকৈ এইটো ৰাস্তা দি এনেকৈ আহিছোঁ আৰু এইটোৱে হয়তো এইফালে মেঘালয় বৰ্ডাৰ পাবগৈ আগলৈ কলৈ যায় নাজানো একদম একোৱে চিনি নাপাওঁ তথাপিতো চাবলৈ বুলি আহিলোঁ আৰু বৰ ধুনীয়া লাগিছে কিন্তু দেই আমি অকণমান দূৰ আহিলোঁ এইটো ৰাস্তা গৈ পেলাই আকৌ সেইফালে হামৰেনৰ আগলৈ যিটো মেঘালয় বৰ্ডাৰ আছে তাতে লগ হয়গৈ বুলি কৈছে গতিকে ইমান দূৰ যোৱাৰ কথাই নাহে আমি ঘূৰি আহিলোঁ
এয়া দেখিছে সন্মুখত অকণমান পুখুৰীটোৰ নিচিনা পানী অকণ প্ৰিজাৰ্ভ কৰি ৰখা হৈছে ইন ফিউচাৰ ইয়াতে হয়তো কিবা এখন পাৰ্ক হ'ব ব'টিং ষ্টেচন হ'ব তেনেকুৱা কিবা হ'ব যেন লাগিছে কাৰণ বাউণ্ডাৰী দিয়া আছে ফেন্সিং দিছে আৰু লগতে অকণমান কিবা এটা কনষ্ট্ৰাকশ্যনৰ কাম হৈ থকা যেন লাগিছে মানে আৰু চাৰিওফালে পাইন ট্ৰী আছে গতিকে জাগাডোখৰ সঁচাকৈ বহুত ধুনীয়া লোকেশ্যনটো খুব ধুনীয়া কিন্তু মানে ইয়াত ডেভেলপমেণ্টটো অলপমান মানে কমি আছে যাৰ কাৰণে মানে টুৰিষ্টসকল নাহে বাৰু এফালে এতিয়ালৈকে কিন্তু আশা কৰিছোঁ আৰু ইন ফিউচাৰ আহিব যিহেতু ৰাস্তা পদূলিও ভাল হৈছে আৰু এনেকুৱা ধৰণৰ যদি টুৰিষ্ট এট্ৰেকশ্যনবিলাক বনোৱা হয় তেতিয়াতো নিশ্চয় আহিব চাবৰ কাৰণে জাগাডোখৰটো ভালেই লাগিছে বাৰু আৰু পাইন ট্ৰী ইমান বেছি আছে মই একেবাৰেই এক্সপেক্ট কৰা নাছিলোঁ ইমান বেছি পাইন ট্ৰী আছে বুলি একদম নেদেখা লাগে এই গোটেই এৰিয়াটো পাইন ট্ৰী বাগান জিৰ' ভেলীলৈ যাওঁতে আমি যেনেকৈ একদম পাইন ট্ৰী বাগানৰ মাজত আমি ব'টিং কৰিছিলোঁ লেক আছিলে তেনেকুৱাই লাগিছে আমি এতিয়া উভতি দিছোঁ মানে জিৰিকিন্দিং টাউনৰ ফালেই গৈ আছোঁ টাউনৰ পৰা আমি আধা কিলোমিটাৰমানহে আগবাঢ়িছোঁ নেকি ন 1 কিলোমিটাৰমান হ'ব আৰু ৰাস্তাটো বেয়া কাৰণে অকণ টাইম লাগিছে এইখিনি জেগাও খুব ধুনীয়া একদম টাউনৰ ওচৰতে আৰু ভাবিছোঁ ৱাটাৰফলছ দুটা আছে ইয়াতে যিকোনো এটা চাই যাওঁচোন যদি পাৰোঁ বাকী ৰাস্তা পদূলি কেনেকুৱা হয় কি হয় নাজানো যদি ওচৰলৈকে গাড়ী নিব পাৰোঁ তেতিয়াহে চাই যাম বুলি ভাবিছোঁ আৰু যদি যাওঁ তেতিয়াতো আপোনালোকে নিশ্চয় দেখা পাব এইটো ব্লগতে যিমানখিনি পাৰোঁ মানে এটা ছাইডত আহিলে যি আছে এবাৰতে মাৰি যাবলৈ ট্ৰাই কৰোঁ আৰু চাওঁচোন বাৰু কি কৰোঁ ইয়াতে মানুহ এজনক সুধিলোঁ বোলো ৱাটাৰফলছলৈ যোৱা ৰাস্তাটো ভাল নে কৈছে বোলে একদম পাকা ৰাস্তা গাড়ী নিব পাৰিব বুলি ক'লে সেইকাৰণে আমি সোমাই দিলোঁ বাকী এতিয়ালৈকেতো পাকা ৰাস্তাই পাই আছোঁ জিৰিকিন্দিং মেইন টাউনৰ পৰা বাওঁহাতে সোমাব লাগে সেইখিনিত ভিডিঅ' কৰা নহ'ল বাৰু সোমোৱা জেগাখিনিত এতিয়া ৱাটাৰফলছ ক'ত আছে মেপত দেখুৱাইছেনে আহি পাই গ'লোঁ আমাৰ ডেষ্টিনেশ্যন গাড়ী বোলে একদম জাগালৈকে যাব পাৰে বুলি কৈছে কিন্তু কোনফালে আছে ৱাটাৰফলছটো একো মাথা মুণ্ড বুজিয়ে পোৱা নাই আহিছোঁ আৰু ৰ'বা গাড়ীখন এইটোতো এই সিফালৰ পৰা চাব লাগিব চাগে এইটো পানী তলতহে পৰিব আমি ওপৰৰ পৰা চাই কি কৰিম ৱাটাৰফলছ বুলি আহি পালোঁ কিন্তু তললৈ কোনফালেদি যায় নাজানো নহয় এইটো ৱাটাৰফলছ চাওক কোনফালেদি ওইফালেদি নামে হ'বলা এয়া ধিয়া আৰু মোৰ মা গাড়ীতে থাকিব যিহেতু বহুত তললৈ নামি যাব লাগে গতিকে তেওঁলোকক যাব নালাগে বুলি কৈছোঁ বাকী মিষ্টাৰ শৰ্মাই গাড়ীখন অকণ ঠিক ঠাক কৰি আহি আছে আমি তললৈ নামি যাওঁ জংঘলে মংঘলে পোৱালীকেইটা বহুত দূৰ গৈ পালে চিপছ আৰু ক'ল্ড ড্ৰিংকছ লৈ গৈছে তাতে খাবগৈ বোলে পানীৰ ওচৰত এয়া চাওক এনেকৈ অলিয়ে গলিয়ে জংঘলে মংঘলে আমি গৈ আছোঁ সেইকেইটা পোৱালীকেইটা গৈ আছে আগে আগে সিহঁতক আৰু কোনে পায় ৰ'বলৈ সময় নাই সিহঁতৰ এইবিলাক অকণমান ঠিক ঠাক কৰি দিব লাগে ৰাস্তা চাস্তাবিলাক ষ্টেপ চিষ্টেপ বনাই দিলে তেতিয়াহে দূৰৰ টুৰিষ্টসকল আহিব পাৰিব আমিতো লোকেল মানুহ আৰু জংঘলে মংঘলে চবতে যাম আৰু ব'লক একেবাৰে কেনেকুৱা নামি যাব লগা হৈছে এতিয়া বাৰু ভালেই বাৰিষা হ'লে পূৰা পিছল হ'ব হামৰেনৰ ৱাটাৰফলছবিলাকো এনেকুৱাই মানে এইবিলাক বহুত কাম বাকী আছে দূৰৰ টুৰিষ্টসকল আহিবলৈ হ'লে পানীৰ মাত শুনিছেনে ৱাও এতিয়াহে ৱাটাৰফলছলৈ অহা নিচিনা লাগিছে পানী কম সময়টো বেয়া হ'ল পানী একেবাৰেই কম আমি যদি তললৈ নাহিলোহেঁতেন তেনেহ'লে বাৰু এই ভিউটো ক'ত দেখা পালোহেঁতেন চাওকচোন কি ধুনীয়া লাগিছে পানীলৈ নাযাবি দেই বিকাশ আহি যা ফটো উঠিম আমি এতিয়া চাওক কি ভিউ ৱাও পানী কম ন ছিজনটো বেয়া হ'ল পানী একেবাৰে কম কিন্তু বাৰিষাত এইটো ষ্টেপত কেনেকৈ আহিবা পিছল খাই লুটি খাই পৰিব লাগিব একে এবাণ্ডেণ্ট হৈ আছে পিকনিক টাইমটো পাৰ হৈ গ'ল যে পিকনিক খাই লেতেৰা পেতেৰা কৰি থৈ গৈছে আমি আৰু ইয়াতে খাওঁ আৰু দে ক'ল্ড ড্ৰিংকছ খাওঁ এইটো খাম আমি এতিয়া দেই এইটো খাম আমাৰ স্পেচিয়েল স্প্ৰাইট বাকী আছে মিষ্টাৰ শৰ্মাই একেবাৰে চবেই গিলাচ লৈ ৰৈ আছে আৰু এইফালে একদম প্ৰকৃতিৰ বুকুত ৱাটাৰফলছৰ তলত আমি এতিয়া স্প্ৰাইট আৰু চিপছ খাম এয়া আমাৰ খানা যোগান চলি আছে খাম আৰু এটা গিলাচ মোক দে চিপছটো ক'ল চিপছটো চিয়াৰ্ছ দিয়া মিষ্টাৰ শৰ্মা চিয়াৰ্ছ চিয়াৰ্ছ
আমাৰ খানা পিনা পৰ্ব চলি আছে ব্ৰেকফাষ্টটো মেগী ঘৰতে খালোঁ এতিয়া চিপছ আৰু স্প্ৰাইটৰ টাইম কেইটা বাজিলনো ভাত খাবলৈ আছেই ইমান ধুনীয়া তোৰ খাই হৈ গ'ল ময়ো খাম দেই নহয় এইটোহে খাম আমেৰিকান ডায়মণ্ড আমি ঘূৰি আহিলোঁ সেইটো ৱাটাৰফলছৰ পৰা আকৌ বাটত এটা সৰু ৱাটাৰফলছ পালোঁ এনেকৈ ব্ৰিজ আছে ব্ৰিজৰ তলত পানী অথনিৰ নিচিনা ছেইম ছিষ্টেমত কিন্তু কথাটো হ'ল আমি ইয়াত নামিব নোৱাৰিম চাগে চাওকচোন অৱস্থাটো এইয়া এইটো ব্ৰিজ এয়া পানী এয়া পৰি আছে সেইয়া তলত যাবলৈ মানে একে ডেঞ্জাৰ এফালে ৰাস্তাই নাই একেবাৰে জংঘল লুংলুঙীয়া সন্মুখৰ পৰা অকণমান দেখুৱাই দিওঁ পানীখিনি নামা মানুহে ইয়াতে নামি যাব আমি নোৱাৰোঁ আৰু নামিব এইয়া পানী নায়েই অকণমানহে আছে এইটো কিন্তু অলপ ডেঞ্জাৰ আছে দেই তলফালে এয়া শিল নাই দেখিছেনে এইখিনি ফাক আছে পানীখিনি পৰি আছে ইয়া যাবলৈ ৰাস্তাই নাই এনেকৈ নামি যাব লাগিব এইটো বহুত ৰিস্ক হয় ইয়াত আৰু আমি নানামো এই তাতে গাড়ী ৰখাই পেলাই এনেকৈ চালোঁ অকণমান যাওঁগৈ আৰু এটা ৱাটাৰফলছ আছে বুলি শুনি আছিলোঁ ক'ত বা আছে নাজানো আৰু দেই দুটাটো ইয়াতে পালোঁৱেই আৰু ক'ৰবাত আছে যদি নাজানো এইটো ৱাটাৰফলছত মানে নামাটো সহজ কথা নহয় নামিলে উঠিবলৈ দিগদাৰ হ'ব একদম গৰা খহনীয়া তললৈ দেখিছেই নহয় আৰু শিলটো পূৰা ডেঞ্জাৰ একদম তলৰ ছাইডত নাই ওপৰতহে আছে পানীখিনি পৰি আছে নানামো আৰু একে ৱাটাৰফলছ আৰু এইটো ৰিক্সো আছে ওপৰত পানীয়ে নাই চাওকচোন ইয়াত পানীয়ে নাই ইয়াৰ পৰাহে গৈছে আৰু পানীখিনি ইয়াত পানীয়ে নাই এইকণ পানীহে পৰিছে আৰু কি ৱাটাৰফলছ হ'ব আৰু এইটো ছিজনত পানী নাথাকেই চাওঁ আমাৰ ছোৱালীজনী এইজনী হা আগতে বোলে এইফালেদিয়ে গাড়ী অহা যোৱা কৰিছিলে ব্ৰিজ যেতিয়া নাছিলে পানী নায়েই আৰু শিল কিন্তু ন পানীখিনি ধুনীয়াকৈ পাৰ হৈ যাব পাৰি এতিয়া দলং বনালে যাওঁ আৰু চলো জিৰিকিন্দিং টাউনৰ পৰা আমি 5 কিলোমিটাৰমান আহিলোঁ ন অকণমান আহিছোঁ আৰু মুঠতে আহি এটা জেগা পালোঁ এয়া এইটো আমি যাওঁতেও পাই গৈছিলোঁ কিন্তু এইফালে কি আছে ইমান গম পোৱা নাছিলোঁ এতিয়া মিষ্টাৰ শৰ্মাই গুগল মেপটো মাৰি দিওঁতে এইফালেও মানে ৱাটাৰফলছ এটা দেখুৱাইছে ইয়াত কিবা এটা হৈছিল কাৰ্বিসকলৰ কিবা এটা মানে জিৰিকিন্দিংবাসীৰ কিবা এটা মেলা চেলা জাতীয় হৈছিল এইবিলাক দোকান চোকান চব বাঁহৰ দিয়া আছে কিবা প্ৰগ্ৰামেই হৈছিলে ন এইফালেও সেয়া বাঁহৰ চাংঘৰ টাংঘৰ চব আছে দেখোন হে ফুৰা জেগা ধুনীয়া আছে সেয়া বাঁহৰ ঘৰ নহয় সেইবিলাক চাংঘৰ কিবা প্ৰগ্ৰাম মানে যেনেকৈ KYF হৈছিল চাগে জনাল যিটো হৈছিলে চাগে ইয়াতে শেষ হ'বলা ৱাটাৰফলছ ক'ত আছে ন হয় চাগে এইফালে ক'ৰবাত থাকিব এইটো মানুহৰ ঘৰো আছে এইফালে ব'লাচোন গাড়ীখন লৈ যোৱা সেই তালৈ চাংঘৰখিনিলৈ ভাল লাগিছে দেই মানে যেতিয়া হৈছিলে তেতিয়াতো অহা নাই ভগা সভাত ৰুলি দিবলৈ আহিছোঁ আমি হ'লেও চাংঘৰবিলাকতো থাকি গ'ল ন বাঁহৰ ঘৰবিলাক ইয়াতে ক'ৰবাত থাকিব ৱাটাৰফলছ তলত নদী আছেতো নামিলে গম পাম আৰু ইয়াত ডাঙৰ কিবা ফেষ্টিভেলেই হৈছিলে আমি ঘৰকেইটা চাবলৈহে আহিছোঁ আৰু খালী ঘৰকেইটা ইয়াতে ফটো চটো উঠিব লাগিব মানুহৰ ঘৰ নিচিনা ন গাঁও বনাই থৈছে পুৰা গাঁও দোকান মানে এনেকুৱা আৰু চাওকচোন মানুহৰ গাঁৱত অহা নিচিনা লাগিছে হেই মায়ে জমাই দিছে ভূত থাকিব পাৰে বোলে ধুনীয়া গাঁও কাৰ্বি গাঁও আৰু একদম মানুহ নথকা গাঁও ইয়াতে শেষ দেই ৰখাই দিয়া আগত ৰাস্তা নাই আৰু ফাইনেলি আমিও পাই গ'লো দেই ধুনীয়া বাঁহৰ চাং দিয়া ৱাটাৰফলছটো বিচাৰি ফুৰিছিলোঁ মানুহবিলাকে ইমান ফটো উঠি দি আছিলে ফেচবুকত ক'তনো আছে বিচাৰি আমিও আহি পাই গ'লো ক'ত আছে সেইটো যাম আমি খোজকাঢ়ি যাম সেইফালে আছে আগতে এইখন গাঁও চাওকচোন এবাণ্ডাণ্ট এখন গাঁও আৰু মানে ইয়াতে কিবা ফেষ্টিভেলে হৈছিলে আমিহে গম নাপাওঁ এতিয়া ঘৰবিলাক থাকি গ'ল আৰু এখন গাঁও কাৰ্বি গাঁও আৰু ইমান ধুনীয়া ঘৰ বাহিৰে বনাই থৈ দিছে মানুহ দুনুহ নাই একেবাৰে গাঁৱৰ মাজেৰে আহিছে আমাৰ গাড়ীখন ইমান ডাঙৰ গাঁও ভিজিট কৰিলোঁ যাওক
কি আছে এইফালে একো নাই এইবিলাক চব ঘৰ লোকে লোকাৰণ্য আছিল চাগে ডাঙৰ মেলা হৈছিলে আমিতো তেতিয়া আহিব নোৱাৰিলোঁ এতিয়া ভগা সভাত উৰুলি দিবলৈ আহিছোঁ এইফালে ক'ৰবাত ৱাটাৰফলছ আছে আমি ইয়াতে ঘূৰি ফুৰিছোঁ আৰু ইয়াতে চাগে ডাঙৰ কিবা হৈছিলে ন মা কাৰ্বি ইউথ ফেষ্টিভেল যিটো জনেল লেভেলত হয় আৰু জেৰিকিন্ডিঙৰ ইয়াত হৈছিল চাগেহে দেই মই একজেক্টলি নাজানো যিসকলে মোৰ ভিডিঅ'টো ৱেষ্ট কাৰ্বি আংলঙৰ পৰা চাইছে আৰু যদি জানে ইয়াত কি হৈছিলে তেন্তে কমেণ্টত জনাব তেতিয়া ময়ো গম পাম আৰু বাকীবিলাকেও গম পাব মই একজেক্টলি নাজানো কি হৈছিলে কিন্তু মই ফটো বহুতৰে দেখিছিলোঁ ফেচবুকত ইয়াতে আহি ফটো উঠিছিলে কিন্তু কি হৈছিলে মই নাজানো আজি আহি পেলাই দেখিলোঁ ইমান অপেন এটা এৰিয়া হয় কাৰ্বি গাঁও একদম বাঁহেৰে বনোৱা চাংঘৰ টঙিঘৰ বাঁহৰ ঘৰ সকলো এতিয়াও আছে ধুনীয়া হৈ কিন্তু সেই মেলাখনহে শেষ হ'ল আৰু যিটো হৈছিলে এই ৱাটাৰফলছটো এইফালে আছে বলকচোন কোনফালেদি নামিলে ইহঁত তিনিটা গৈ পালে ক'ৰবাত পোৱালীকেইটা আইতাই ধিয়াই ইয়াতে থাকা দেই মা অঁ ইয়াতে চাহ নায়েই বাৰু তথাপিতো সেইটো ৱাটাৰফলছটো আমাৰ পোৱালীকেইটা গৈ পালে এইফালে দিয়ে যাই দিয়া ষ্টেপ দেখা নাই আল্টিমেটলি জেৰিকিন্ডিঙত থকা গোটেইকেইটা ৱাটাৰফলছে চালোঁ আৰু ন একো বাকী নাই আৰু লুংলুঙীয়া ৰাস্তা এইটো টিকলু ৱাটাৰফলছ এইফালেদি যাবলৈ পানী অকণ পৰি আছে আৰু সেইটোৱে ৱাটাৰফলছ আৰু মানুহে বেয়া ফটো চটো উঠি দিছে আৰু আমি দূৰৰটোৱে আগত চাই আহিলোঁ ন এইটোতো বাটতে পায়ে যায় আমি নামাহে নাছিলোঁ এই কালাৰটো ভাল লাগে আৰু কাৰ্বি ট্ৰেডিশ্যনেল যিটো ৰেড এণ্ড ব্লেক এণ্ড হোৱাইট তিনিটা কালাৰ সেইটো দিলে মানে আৰু জিলিকে এই ভগা সভাত উৰুলি দিবলৈ আহিছোঁ সেইটো ৱাটাৰফল পানীয়ে নাই এয়া চাওক এইটো বোলে ৱাটাৰফলছ পানীয়ে নাই আচলতে সময়টোৰ কাৰণে হৈছে ন ছিজনটোৰ কাৰণে কাৰণ যেতিয়া মানুহবিলাকে ফটো উঠিছিলে মই দেখিছিলোঁ বহুত পানী আছিলে এতিয়া আৰু এইকণ আৰু কি বুলি ক'ম আৰু তলত পানী আছে বাৰু আৰু এই যে দেখিছে কাঠৰ যিটো ষ্টেজ বনাই দিছে বাঁহৰ ৰেলিং দি এইখিনিত খুব ধুনীয়া বেলুন চেলুন বান্ধি দিছিলে মানে যেতিয়া ইয়াত ফেষ্টিভেলটো হৈ আছিলে মানুহবিলাক যেতিয়া ইয়াত আহিছিলে ধুনীয়া এটা ডেক'ৰেশ্যন কৰি দিছিলে সেইকাৰণে আৰু ধুনীয়া লাগিছিলে কিন্তু এতিয়াতো একোৱেই নাই পূৰা এবাণ্ডেণ্ট আৰু চাওক ওচৰলৈ যাওঁ অলপ এইয়া যাওঁ দেই একা বেকা বাটেৰে আমি জেৰিকিন্ডিঙৰ পৰা উভতি আহিছোঁ ৰাস্তাটো সঁচাকৈয়ে বহুত ধুনীয়া মানে বিশেষকৈ অকোৱা পকোৱা বাটবিলাক এনেও দেখি ভালেই লাগে আৰু তাতে নতুনকৈ পাহাৰ কাটি পেলাই মানে ৰাস্তাটো বনাইছে যে একে চিকচিকীয়া হৈ আছে আৰু এইবিলাক ঝাৰুৰ বাগানবিলাকতো ৰাস্তাৰ কাষত আৰু পূৰা পায়ে আছোঁ এইয়া সন্মুখত আনাৰস বাগান দেখিছে আনাৰস বাগান ঝাৰুবিলাক পৰি থাকে ন এনেকৈ থিয় হৈ নাথাকে তলত এনেকৈ শুই আছে এনেকৈ চাওকচোন ইয়াৰ পৰা এইখিনিতে ক'ৰবাত দেখিছিলোঁ ন ঝাৰু এগালমান বান্ধি আছিল পাৰ হৈ আহিলোঁ নেকি অঁ একদম ইয়াৰ পৰাই মানে কুইণ্টেলে ঝাৰু মানে সেইফালে ছাপ্লাই হয় আৰু খেৰণি ছাইডত তাৰ পৰা গৈ পেলাই নগাঁও গুৱাহাটী চব পাইগৈ আৰু ৰাস্তাটো কি ধুনীয়া চাওক এতিয়া আমি ককা পামহি আৰু বেছি দূৰ নাই খালি অকণমান আকৌ অলপ দেখুৱাই দিলোঁ আপোনালোকক এইখিনি জেৰিকিন্ডিঙৰ ব্লগটো শেষ কৰি দিওঁ ইয়াতে চাই কেনেকুৱা পালে জনাব নতুনসকলে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব বোলে কেনেকুৱা লাগিলে জেৰিকিন্ডিং আহি ধুনীয়া লাগিলে ভালকৈ নকয় আৰু এতিয়া কেনেকুৱা লাগিছে গেংটকত গৈ পেলাই জেৰিকিন্ডিং আহিছে গতিকে এতিয়া কি বুলি ক'ব আৰু কিন্তু য'ত যিটো যেনেকুৱা আৰু হয় নাই ককাৰ ব্লগটো চালেনে নাই আপোনালোকে নাই চোৱা যদি এইটো ভিডিঅ'ৰ শেষত এণ্ড স্ক্ৰীণত দি দিম বাৰু যিসকলে নাই চোৱা চাই ল'ব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব এনেকৈ আৰু ক'ৰবালৈ গ'লে আমি একেদিনাই যিমানখিনি পাৰোঁ কাভাৰ কৰিবলৈ ট্ৰাই কৰোঁ সেইটো ছাইডত যাতে আকৌ নেক্সট টাইম কিবা থাকি গ'ল বুলি ক'ব লগা নহয় আৰু সেইকাৰণে জেৰিকিন্ডিঙতো আজি গোটেইখিনি চাই দিলোঁ ঠিক আছে লগ পাইছোঁ অতি কম দিনৰ ভিতৰত আজিলৈ বাই বাই এইফালে বাই বাই ক'ত গ'ল আমাৰ পাৰ্টিবিলাক বাই বাই
বাই বাই গোটেই তালি টোপোলা লৈ বাই বাই দেই